Hello guys, কি খবর আপোনালোকৰ খবৰ নিশ্চয় ভালে আৰু মোৰ ভালে মই নতুন এটা ভিডিঅ' হৈতে কবিতা কিচেন এণ্ড ব্লগ কেডি আৰু এতিয়া হওক আপোনালোকে ভিডিঅ'টো চাবলৈ ৰেডি আজি এটা নতুন ভিডিঅ' লৈ আছো ভিডিঅ'টো যেন আপোনালোকে সম্পূৰ্ণকে চাই আৰু মোৰ চেনেলত যদি কোনোবা নতুন কৈ আহিছে চেনেলটো যেন সাবস্ক্রাইব কৰি দিয়া বেল আইকনটো যেন অন কৰি দিয়ে আজি এটা ব্লগ লৈ আহিছো ডেইলি ব্লগে মানে আমাৰ ঘৰৰ এখন বিয়া আহি আছে বিয়াৰ আজিৰ পৰা ষ্টাৰ্ট কৰিলোঁ আৰু ভিডিঅ' আজি কইনাজনীক ভাত খাবলৈ মাতিম আমাৰ খুৰা ছোৱালী তাকে ভিডিঅ'টো চাই শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ ওচৰত চাই থাকিব সেইকলৈকে কি কি কৰি থাকোঁ মই এতিয়া দালি বনাম দালি চালি ৰেডি কৰোঁ আৰু ভাত খোৱা মানুহ আজি আমাৰ 15 জন দালি বনাম দালি বহাই দিলোঁ ইয়াতে আৰু এতিয়া হ'ল মাছ বনাম মাছখিনি কি কি বনাম বুলি কৈ আছোঁ আপোনালোকক মাছেৰে আদা নহৰু পেষ্ট মাছ আদা নহৰু পেষ্ট জিৰা এনেকৈ এখন মাছেৰে বনাম আৰু এয়া কাটা মূৰাই দি বনাম কদৈ আৰু বিলাহী মাছ চাছখিনি ধুই ল'ম ভাল কৰি এয়া বিলাহী বিলাহীৰে কাটা মূৰা বনাম কদৈ টেঙা নিদিওঁ অকল বিলাহী আৰু কাটা মূৰা এয়া চব মাছ ভাজি হৈ গৈছে মোৰ এফালে কাটা মূৰা এয়া বিলাহীখিনিও কাটি লৈছোঁ এতিয়া মাংসৰ বাবে যোগাৰ কৰি আছোঁ এয়া বিলাহী কাটা মূৰাখন হৈ গ'ল মটৰ দিছোঁ গ্ৰীণ মটৰ আৰু এয়া মাছ ভাজিও হৈছে এয়া আদা নহৰু পেষ্টখিনি মই ৰেডি কৰি লৈছোঁ মাছৰ আঞ্জাখন বনাবৰ কাৰণে এতিয়া এয়া মাছৰ তেলেৰে ভাত ভাজি হৈ গ'ল আৰু ইয়াতে বেঙেনা ভাজিম এতিয়া গাই চাপ এয়া কইনা ভাত খাবলৈ আহিছে আমাৰ ঘৰত এয়া খুৰীমা আমাৰ বাবু মইনা বাইদেউ যাব আৰু
ভাবি চাপানি খালে যাব প্রিয়ংকা খুঁড়িমা হুম সৰু কইনা কইনা কথা দেখাই মুখে মোৰ ভণ্টিজনীৰ বিয়া উপলক্ষে আজি বৰদেউতাই ভাত খাবলৈ মাতিছিল গোটেইবিলাকে ভাত খাবলৈ আহিছিল আৰু অহা ৰবিবাৰে আমাক বৰদেউতাৰ ডাঙৰ ছোৱালী মৈৰাবাই মাতিছে আমি আৰু আহিম লগ পাম কেইখনমান ফটো উঠিছিলোঁ সেইকেইখনো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে ৰাখিম ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব এতিয়ালৈ ৰাখিছোঁ পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে বাই বাই ফ্ৰেণ্ড